মোৰ আজিও সেই দিনটো মনত আছে যেতিয়া বিয়াৰ দুই বছৰ পাছত আকৌ ঘৰলৈ উভতি আহিছোঁ। এয়াৰপৰ্টত আছিল মোৰ বেগখিনি আৰু আগবঢ়াই নিবলৈ আহিছিল মোৰ বায়েক ভনীয়েক ককাই ভাই মা ঘৰৰ সকলোৱে। মোৰ চকুৱে বিচাৰি ফুৰিছিল হিমাক, কিন্তু হিমাক বিচাৰি নাপাই চিন্তিত হৈ পৰিছিলোঁ অলপ সময়ৰ বাবে। ভাবি ভাবি আহি আছিলোঁ যে মোৰ মৰমৰ হিমা এয়াৰপৰ্টত আহিব মোক আগবঢ়াই নিবলৈ, কিন্তু হিমা অহা নাই। হিমা কিয় অহা নাই কাৰণ জানিবলৈ ইচ্ছা কৰিছিলোঁ মোৰ অন্তৰে। বায়েকক সুধিছিলোঁ হিমাই মোক আগবঢ়াই নিবলৈ নোহাৰ কাৰণ। তেতিয়া বায়েকে কৈছিল, চিন্তা নকৰিবা, তাই ঘৰতে ব্যস্ত, তোমাৰ কাৰণে কিবাকিবি বনাই আছে, আজি সকলোৱে তোমাক লগ কৰিবলৈ আহিছে, সেয়েহে ভাত ৰান্ধি আছে। বায়েকৰ কথা শুনি মনে মনে আছিলোঁ এয়াৰপৰ্টৰ পৰা ঘৰলৈকে গাড়ীৰে প্ৰায় এঘণ্টা সময় লাগে। মোৰ মনত পৰিছিল হেমাৰ লগত পাৰ কৰি দিয়া ৰোমান্টিক সময়বোৰ। মোৰ দুচকুত বাঢ়ি আহিছিল হেমাৰ ধুনীয়া মুখখন। অলপ সময়ৰ পাছতেই যে হেমাক লগ পাম মোৰ মনত ভাল লাগি আহিছিল, যদিও বহুত বেয়াও লাগিছিল কাৰণ হেমা ঘৰত অকলে থাকিব নালাগিছিল। মোক দেখি হিমাৰ মুখত হাঁহি বাঢ়ি উঠিছিল, সকলোৱে ঠিকে আছে যেন লাগিছিল, কিন্তু মোৰ অন্তৰত বাৰুকৈয়ে দুখ অনুভৱ হৈছিল কাৰণ তাই যে এয়াৰপৰ্টত অহা নাছিল। আমাৰ লভ মেৰেজ হৈছিল, দুই বছৰ হৈ গৈছিল আমি দুয়ো একেলগে নথকাত, ভাত ৰন্ধা কামেই হিমাৰ বেছি প্ৰয়োজন আছিল নে মোক দুই বছৰৰ পাছত সাৱটি ধৰাটো। মই মোৰ বিবেকক প্ৰশ্ন কৰিবলৈ ধৰিছিলোঁ যে হেমা মোক পাহৰি যাবলৈ ধৰিছিল নেকি। পদূলি মূৰত পোৱাৰ লগে লগে হিমাই প্ৰথমে আহিছিল গাড়ীৰ শব্দ শুনা পাই। দেখি দূৰৰ পৰাই চুমা এটা আঁকি দিলোঁ কোনেও নজনাকৈ। গোটেই দিন আলহীৰ অহা যোৱা চলিছিল, ঘৰৰ মানুহে আনন্দতে হাত সাৱটি বহি আছিল, মোৰ বন্ধুসকলেও লগ কৰিবলৈ আহিছিল। হেমা পাকঘৰৰ পৰা আজৰি হৈ ওলাই আহিব পৰা নাছিল, কেতিয়াবা চাহ দিছিল আৰু কেতিয়াবা ভাত দিছিল, মুঠতে কামত লাগি আছিল। অনুমান কৰিছিলোঁ যে হেমা ভাগৰুৱা হৈ পৰিছিল, ভাবিছিলোঁ হেমাক সহায় কৰি। তাই ৰাতিপুৱাৰ পৰা ঘৰুৱা কামতে ব্যস্ত হৈ আছিল, পত্নীৰ কামটো সহায় কৰি দিবলৈ উঠিছিলোঁ মাত্ৰ তেতিয়াই মায়ে মাতিছিল। মাক কৈছিলোঁ, মা হেমাক কথা এটা ক'বলৈ আছে, এতিয়াই আহি আছোঁ। তেতিয়া মায়ে কৈছিল, বৰ্তমান তাইক এৰি দে, কাম শেষ হোৱাৰ পাছত তাই নিজেই আহিব, তেনেকৈ কোনটো কাম কৰেনো তাই, আজিহে কৰিবলৈ ধৰিছে, তাইক কৰিব দে। মাকৰ কথা শুনি মই আচৰিত হৈ পৰিছিলোঁ, কিয়নো হেমাৰ বিষয়ে সেইদিনা দ্বিতীয়বাৰ শুনিবলৈ পাইছিলোঁ। হিমাৰ বিৰুদ্ধে এনেধৰণৰ কথা কোৱাত মোৰ বুকুত জুই লাগি ধৰিছিল। ৰাতিপুৱা যেতিয়া বায়েকে হিমাক কাম নকৰাৰ কথা শুনালে আৰু মায়ে গালি পাৰিবলৈ ধৰিলে, তেতিয়া মই মনে মনে আছিলোঁ আৰু ভাবিবলৈ ধৰিলোঁ যে বায়েক আৰু মায়ে সঁচা কথা কৈ আছে হ'বলা। ৰাতি যেতিয়া সকলোৱে শুই পৰিছিল তেতিয়া হিমাৰ সৈতে কথা পাতিবলৈ সুবিধা পাইছিলোঁ। হিমা মনে মনে আছিল, সাধাৰণতে হিমাই বোবা ছোৱালীৰ দৰে কেতিয়াও নাথাকে, ভাবিছিলোঁ তাইক কিবা এটা বুজাম, কিন্তু তাই মনে মনে থকাৰ বাবে বুজাব নোৱাৰিলোঁ। ভাগৰুৱা হুৰিৰে তাইক যেনেদৰে সাৱটি ধৰি শুই পৰিছিলোঁ তেনেদৰে ৰাতিপুৱা সাৰ পাইছিলোঁ। ঘৰৰ সকলোৱে খাবলৈ বহিছিল, মায়ে মোক দেখা পাই মাতিলে আৰু ক'লে, চোৱা তোমাৰ সকলো ভাই ভনী আৰু বায়েকেও একেলগে খাবলৈ বহি আছে, কিমান ভাল লাগিছে, তয়ো ব। হিমাক দেখা নাপাই মাকক সুধিলোঁ। হিমা সেইদিনাও ৰান্ধনীশালতে ব্যস্ত ৰন্ধা বঢ়া কামত। আমাৰ পৰিয়ালটো ডাঙৰ পৰিয়াল আছিল, বাৰজনীয়া এটা পৰিয়ালৰ হিমাই অকলে ৰান্ধি বাঢ়ি দিছিল আৰু মায়ে কৈছিল হিমা কাম নকৰে। মই আচৰিত হৈ গৈছিলোঁ, বাৰে বাৰে মই নিজেই নিজকে প্ৰশ্ন কৰিছিলোঁ যে হিমাই মোৰ আগত কাম কৰাৰ অভিনয় কৰিছিল নে সদায় কৰে, কিন্তু হিমাক বেছি ভাগৰুৱা হৈ পৰা যেন লাগিছিল। হিমাই নিজৰ আৰু মোৰ কাৰণে ভাত বাঢ়ি আনিছিল, সকলোৰে সন্মুখতে মোৰ মুখৰ পৰা মাত এষাৰ ওলাইছিল, কালি কৈছিল হিমাক কাম নকৰে, এইটো কি কৰিছে, কিজানি মোৰ কথাটো ভাল পোৱাৰ পৰিৱৰ্তে সকলোৱে বেয়া পালে। তাই ৰাতিপুৱাৰ পৰা দুপৰীয়ালৈকে, দুপৰীয়াৰ পৰা সন্ধিয়ালৈকে একেটা কামকে কৰি আছে, মোক বহুত বেয়া লাগিছিল। তাই অকলে ৰন্ধা বঢ়া কৰিছিল আৰু বাকী কেইজনী অকণমানো সহায় কৰি নিদিছিল। বুজিলোঁ যে তাই কিয় ইমান মনে মনে থাকিবলগীয়া হৈছিল, নিশ্চয় কাম কৰা আৰু নকৰালৈ কিবা এটা হৈছিল। হিমা আমাৰ ঘৰলৈ অহাৰ পৰাই তাইৰ হাঁহি মনৰ ভাৱ বদলি হৈ অহা যেন লাগিছিল। নিশ্চয় মই বহিৰাজ্যলৈ ওলাই যোৱাৰ পাছত হিমাই এনেদৰে সহ্য কৰি গৈছিল। দিনবোৰ পাৰ হৈ গৈ আছিল তাই কৈ দিছিল আৰু মই তাইক হাঁহি হাঁহি আনন্দ মনে সহায় কৰিছিলোঁ। এদিন মাকৰ মুখৰ মাত মোৰ কাণত পৰিল, বোৱাৰী জলপান বনাই দে, ৰূপা আহিছে। ৰূপা মোৰ ডাঙৰ বায়েক, গাঁৱতে বিয়া দিছে। বায়েকে প্ৰায় আমাৰ ঘৰলৈ আহিছিল,
হিমাৰ কঁকালত বিষ হৈ আছিল। মই বাধা দিয়াৰ পাছতো তাই পাকঘৰত সোমাইছিল। হিমা জলপান বনাবলৈ পাকঘৰত সোমাই ব্যস্ত হৈ আছিল আৰু মই বায়েকৰ লগত কথা পাতি আছিলোঁ। ৰূপাবায়েকে আমাক সকলোকে বহুত মৰম কৰিছিল। আমিও ৰূপাবায়েকক বহুত ভাল পাওঁ। জলপান বনোৱাত হিমাক অলপ সময় সহায় কৰিছিলোঁ আৰু তাৰ পাছত বায়েকৰ সৈতে জলপান খাবলৈ ধৰিছিলোঁ। সেই সময়তে বায়েকে কৈছিল, তুমি জানানে, মই তোমালোকক বহুত মৰম কৰোঁ। কেতিয়াও নিবিচাৰোঁ যে তোমালোকে দুখত থকাটো, কিন্তু মই কিছুমান উপদেশ দিম বুলি ভাবিছোঁ। মানি চলিলে আগলৈ সুখত থাকিব। বায়েকৰ কথাবিলাক হয়ভৰ দিছিলোঁ আৰু শুনি আছিলোঁ। ৰূপাবায়েকে কৈ গৈছিল, উপদেশ দিম, কিন্তু তোমাৰ কথা, তুমি আগলৈ পালন কৰা বা নকৰা, মই সিমান ঠেলি নিদিওঁ। আমি ভাই ভনী মাকৰ কথা শুনি আহিছোঁ আৰু শুনিব লাগিব। তুমি তোমাৰ পত্নীক নিশ্চয় সহায় কৰিছা, তাতেই কোনো বাধা নাই, কিন্তু যাতে তোমাক সেই পৰ্যায়লৈকে আমি দেখা নাপাওঁ। তুমি মাইকী মানুহৰ কাম কৰি আছা, যিটো অভ্যাস তুমি আজি মানুহজনীক শিকাই আহিছা, সেই অভ্যাস কালিলৈ থাকিব। তাইৰ ভাগৰ কাম তাইক কৰিব দিয়া, তাই লাহে লাহে কৰিব। যেতিয়া অভ্যাসত পৰিণত হৈ যাব নহয়, তোমাৰ পত্নীৰ কাম পত্নীয়েই নকৰিব, তোমাকেই গোটেই জীৱন কৰিব লাগিব। বায়েকৰ কথাবিলাক মোৰ হৃদয়ত আস্থান পাইছিল। দিনবোৰ পাৰ হৈছিল। হিমাই কামখিনি অকলে কৰি পেলাইছিল, তাইক কোনেও সহায় নকৰিছিল। দ্বিতীয়বাৰ বহিৰাইজলৈ যোৱাটো ঘৰৰ কোনেও নিবিচাৰিল। ঘৰতে সৰু ব্যৱসায় আৰম্ভ কৰিলোঁ। দিন মাহ আৰু বছৰ অতিবাহিত হৈছিল, সকলো ঠিকেই আছিল। মন দিয়া নাছিলোঁ হিমাই কি কৰিছিল কি নকৰিছিল। মোৰ হ'লে তিৰোতা মানুহৰ ঘৰৰ কাম একেবাৰে কৰিবলৈ মন নোযোৱা হৈছিল। যেতিয়া মোৰ সৰু সৰু ভাই ভনী ডাঙৰ হৈ সংসাৰ পাতি সংসাৰ চলাবলৈ ধৰিছিল, তেতিয়া মোক ঘৰৰ পৰা বেলেগ হৈ খাবলৈ দিছিল। এগৰাকী সন্তান স্কুললৈ যায় যদিও আনগৰাকী সৰু হৈ আছিল, চলিবলৈ বহুত অসুবিধা হৈছিল। তেতিয়া হিমা আৰু মই সিদ্ধান্ত কৰিছিলোঁ, ল'ৰা ছোৱালীহালক উচ্চ শিক্ষাৰে শিক্ষিত কৰিবলৈ হ'লে চহৰমুখী হ'ব লাগিব। তাতে হিমা আৰু মই কিছু পৰিমাণে হ'লেও লাভান্বিত হ'ম, ল'ৰা ছোৱালীহালক পঢ়ুৱাব পাৰিম। হিমাও শিক্ষিত মহিলা হয়। ভাবি চিন্তি আমি চহৰলৈ আহিলোঁ। হিমাই বেচৰকাৰী কোম্পানীত চাকৰিত যোগদান কৰিছিল। হিমাৰ চাকৰিৰ টকা আৰু মহিলা গোটৰ পৰা চৰকাৰী অনুদান টকাৰে দোকান এখন খুলিলোঁ। দোকানখন ধুনীয়াকৈ চলি আছে। মই দোকানখনত ব্যস্ত আৰু হিমা চাকৰিত। তাৰোপৰি হিমাই ল'ৰা ছোৱালীহালক পঢ়ুৱাইছিল। এদিন হিমা চাকৰিৰ পৰা আহিয়ে বিচনাত বাগৰি শুই আছিল। কিজানি বেছিকৈ ভাগৰি পৰিছিল। হিমাই ৰান্ধি নিদিয়াৰ বাবে আমি লঘোণে আছিলোঁ। হিমাৰ স্বাস্থ্য বৰ বেছি ভাল নাছিল। আগৰ দৰে তাই অফিচৰ পৰা আহি ৰান্ধি খুৱাই দিব নোৱাৰে। তাই বহুত দুৰ্বল হৈ পৰিছে। দুপৰীয়াৰ আহাৰৰ উপৰিও ৰাতিৰ আহাৰ হোটেলৰ পৰা অৰ্ডাৰ কৰি খাবলগীয়া হৈছিল। হিমা কেইবাবাৰো মোক কৈছিল ডাক্তৰৰ ওচৰত লৈ যাবলৈ, কিন্তু দোকানৰ ধান্দাত তাইক ডাক্তৰৰ ওচৰত লৈছিল নে তাইৰ বেমাৰ ভাল হৈছিল। বছৰ বছৰ অতিবাহিত হৈছিল, নাজানো তাইৰ কি হৈছে। এদিন এনেকুৱা দিন আহিল যে ময়ো অসুস্থ হৈ পৰিলোঁ। পেটৰ বিষত মৰি যাওঁ অৱস্থাত আছিলোঁ। হিমা আৰু মোৰ দুয়োগৰাকী সন্তানৰ বাহিৰে কাষত কোনেও নাছিল। হিমাও বেমাৰী শৰীৰক লৈ জীয়াই আছিল। লাহে লাহে পেটৰ বিষ কমি আহিবলৈ ধৰিছিল। হিমাই যিমান পাৰে সিমান যত্ন কৰিছিল। মই অনুভৱ কৰিছিলোঁ যে হিমাও কেতিয়াবা মোৰ দৰে কেঁকাইছিল। তাইক কোনো ধৰণৰ যত্ন লোৱা নাছিলোঁ। তাইৰ লগত বহুত ভুল কৰি গৈ আছোঁ, কিন্তু মোৰ সেই অনুভৱ কেইদিনমানৰ বাবেহে আছিল। আকৌ আগৰ দৰে জীৱন যাপন কৰিছিল। হিমাই চাকৰিৰ পৰা আহিয়ে ৰান্ধি বাঢ়ি খুৱাইছিল আৰু ঘৰখনক চম্ভালি লৈছিল। যেতিয়া মই ভাগৰি পৰোঁ, তেতিয়াহে গম পাওঁ ভাগৰ কি বস্তু, আৰু মোৰ মুখৰ পৰাও ওলাই আহিছিল সহায়ৰ কথা। ৰূপাবায়েকে কোৱা, পত্নীক সিমান সহায় নকৰিবা, নহ'লে গোটেই জীৱন তোমাক কৰিব লাগিব, কথাষাৰ তেতিয়াও মোৰ মগজুত আছিল। হিমা আৰু মোৰ মাজত কাজিয়াৰ সৃষ্টি হৈছিল। কেতিয়াবা তাইক সময় নিদিয়াৰ বাবে আৰু কেতিয়াবা মই ৰান্ধনি নোহোৱাৰ বাবে মোৰ লগত কাজিয়া লাগিছিল। কেতিয়াবা তোমাৰ পৰিয়ালৰ মোৰ পৰিয়ালৰ বুলি কৈ কাজিয়া কৰি সময়বোৰ পাৰ হৈছিল। কেতিয়াবা মান্তি হৈছিল, কেতিয়াবা লাগি ধৰিছিল। কেতিয়াবা তাইক সন্দেহ কৰিছিলোঁ, কেতিয়াবা তাই মোক সন্দেহ কৰিছিল। আজি মই নিৰাশ। হিমাক হস্পিটেলত ভৰ্তি কৰোৱা হৈছে। মই অকলশৰীয়া অনুভৱ কৰিছোঁ। ঘৰৰ মানুহে হিমা কেনেকুৱা আছে সুধিছে আৰু কৈছে। হিমাৰ ভাল স্বাস্থ্য ঘূৰি আহিবৰ কামনাৰে কেৱল ৰৈ থাকিল হিমাৰ মাক, অৰ্থাৎ মোৰ শাহুমা, আৰু কোনেও নাথাকিল। এইটো সময়ত মই অস্থিৰ হৈ গৈছিলোঁ। তেনে সময়ত আপোন মানুহে আঁতৰি গৈছে। মোৰ আজি সেই দিনবোৰ মনলৈ আহিছে। মই কিয় পত্নীৰ লগত কাজিয়া কৰি সময়বোৰ পাৰ কৰিছিলোঁ।
কিয় মোৰ বাইকে নকলে যে তুমি পুত্নীক যিমান পাৰে সহায় কৰি যাবা বুলি, কিয় প্ৰতিবাৰে হিমাক ভুলকৈ গালি পাৰিছিল, কিয় ঘৰৰ মানুহৰ প্ৰতিটো কথাক বিশ্বাস কৰিলোঁ। হায়, মই আৰু মোৰ ঘৰৰ মানুহে হিমাক সম্পূৰ্ণ বদলি কৰি পেলালোঁ। তাই মানুহৰ দৰে জীৱন নিৰ্বাহ কৰিছিল, মই তাইৰ মুখৰ হাঁহি মোৰ নিজৰ বিয়া চিন্তাত হেক কৰি পেলালোঁ। তাইক যত্ন বহুত ভালদৰে কৰিছিলোঁ, কিন্তু ঘৰৰ মানুহে মগজু খোৱা পোক মোৰ মূৰত সোমাই দিলে, সেয়েহে তোমাৰ আজি এই অৱস্থা। হিমা, তুমি সুস্থ হৈ আহা, তোমাৰ অবিহনে জীয়াই থাকিব নোৱাৰোঁ। তুমিয়ে মোৰ জীৱনৰ একমাত্ৰ লগৰী, মোৰ মাত্ৰ তোমাৰ লগত থকাহে অভ্যাস আছে। আজি সকলো বুজি পালোঁ। আজিকালি মই ঘৰৰ চব কাম চম্ভালিবলগা হয়, 5 মিনিট সময় নাপাওঁ জিৰণি ল'বলৈ। হিমা, তুমি ঠিকেই কৈছা যে এই সংসাৰৰ দৃষ্টিত কাম কৰি কেৱল মাত্ৰ পুৰুষসকলেহে কিয় ভাগৰুৱা হৈ পৰে, কিয় মহিলাসকলে ভাগৰুৱা হৈ পৰিব নোৱাৰে? মহিলাসকলৰ অনুমতি কিয় নাই যে নিজৰ ভাগৰুৱা কাৰোবাক ক'বলৈ? কিয় তোমাক নিজৰ নিচিনাকৈ ব্যৱহাৰ নকৰিলে? তোমাকচোন সেইখন ঘৰত বোৱাৰী আনিছে, কাম কৰা বাই হিচাপেতো অনা নাই। কাম কৰা বাই হ'লেও কিছুমান ঘৰত ভালকৈ ব্যৱহাৰ কৰে। মই মোৰ দাদা ভাইসকলক ক'বলৈ বিচাৰিম যে মই যি ভুল কৰিছোঁ আপোনালোকে যাতে কেতিয়াও নকৰে। নিজৰ নিজৰ পত্নীৰ কাৰণে সময় উলিয়াই ল'ব, নিজৰ নিজৰ পত্নীক সুখত ৰাখিব, কিয়নো তেওঁলোকে সুখত থকাটোহে পচন্দ কৰে। যদিহে আপোনালোকে বিচাৰে পত্নীৰ যৌৱন আৰু হাঁহি ধৰি ৰাখিবলৈ, তেনেহ'লে নিজৰ পত্নীক প্ৰশংসা কৰিবলৈ শিকক। যি পুৰুষৰ খং বেছি আৰু পত্নীক অত্যাচাৰ চলায়, সেইজন পুৰুষৰ পত্নী সোনকালে বুঢ়ী আৰু বেমাৰী হৈ দুৰ্বল হৈ পৰে। শেষত আপোনালোকৰ ঘৰ স্বৰ্গৰ দৰে সদায় থাকক। বন্ধু বান্ধৱীসকল, এইটো আছিল আমাৰ আজিৰ কাহিনী। কাহিনীটো পঢ়ি বা শুনি ভাল পালে ভিডিঅ'টোক লাইক এটা কৰি আপোনজনলৈ শ্বেয়াৰ কৰিব। এনেধৰণৰ কাহিনী ভিডিঅ' পাবলৈ হ'লে এই চেনেলটোক ছাবস্ক্ৰাইব কৰি ৰাখিব, লগতে বেল আইকনটো টিপি অলটো টিপি দিব যাতে আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন আপুনি পায়। তেনেহ'লে আজিলৈ আহোঁ আন এটা নতুন ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে। ধন্যবাদ।